কোন অজ্ঞান হৈ গৈছে মানুহজন ৰোগীজন আৰু নাইবা পেৰালাইছিছ হৈছে পেৰালাইছিছ যদি সোঁফাল নাইবা বাওঁফাল এটা ছাইডে যদি লিমিটেড পেৰালাইছিছটো হৈছে তেনেহ'লে সেইটো ষ্ট্ৰ'ক হোৱাৰ চান্স থাকে সেইটোৱে বহুত ডাঙৰ ভুল আমাৰ ছ'চাইটিত আছে যে গেছে চব লক্ষণ চব চিমটম কৰিব পাৰে বুলি মানুহে ভাবে একচুৱেলি গেছে চেঞ্চলেছ কৰি দিব নোৱাৰে মানুহ এজনে অ'কে নমস্কাৰ দৰ্শকসকল আপোনালোকে চাই আছে দীপাংকৰৰ সৈতে মোৰ ইউটিউব চেনেল ফুলফিল ইয়ৰ ড্ৰিম আৰু যিসকলে মোৰ এই ভিডিঅ'টো ফেচবুকত চাই আছে ৰিকুৱেষ্ট কৰিছোঁ তেখেতসকলে যেন আমাৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰে এটা ভাল ইনফৰ্মেটিভ ভিডিঅ' এটা আজি আপোনালোকে দেখিবলৈ পাব আৰু যিসকলে ইউটিউবত চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু যেন ফ'ল' কৰি থৈ দিয়ে আজি মোৰ সৈতে আছে নেমকেয়াৰ হস্পিটেলৰ কাৰ্ডিঅ'লজি বিভাগৰ বিশিষ্ট চিকিৎসক ডক্টৰ ৰাজেশ দাস ছাৰ নমস্কাৰ ৰাজেশ দাস ছাৰ পোনপ্ৰথমে স্বাগতম জনাইছোঁ আপোনাক মোৰ ইউটিউব চেনেললৈ থেংক ইউ আৰু ছাৰৰ লগত বহুত দিনৰ পৰা কথা পাতি আছিলোঁ চ' ফাইনেলি আজি ছাৰৰ সৈতে ইণ্টাৰভিউ কৰাৰ আমি সুযোগ পালোঁ আৰু পোনপ্ৰথমে ছাৰ ধন্যবাদ জ্ঞাপন কৰিম এইখিনি আপুনি সুযোগ দিয়াৰ বাবে ধন্যবাদ দীপাংকৰ তুমি মোক মোকো সুযোগ দিছা পাব্লিকক মই কিছুমান ইনফৰ্মেশ্যন দিব বিচাৰোঁ হাৰ্ট ডিজিজ ৰিলেটেড চ' থেংক ইউ ভেৰি মাছ অ'কে আমি ফাৰ্ষ্ট অফ অল আমি জানিব বিচাৰিম ৰাজেশ দাস ছাৰ কোন হয় আচলতে আমি জানো তেখেতক নিমকে হস্পিটেলত দেখিছোঁ তেখেতে কেনেকৈ আহিলে চিকিৎসক লাইনত আৰু তেখেতে ক'ৰ পৰা MBBS DM কৰিলে অকণমান জানিব বিচাৰিম মই মোৰ দেউতা অৰুণাচলৰ টিচাৰ আছিলে চ' মই মোৰ স্কুলিং অৰুণাচল প্ৰদেশত হৈছে বিভিন্ন জেগাত মই আছিলোঁ অৰুণাচল প্ৰদেশত ট্ৰান্সফাৰেবল জব আছিল দেউতাৰ চ' ফাইনেলি মই তেজু নামৰ এখন টাউন আছে অৰুণাচলত বহুত পপুলাৰ ৱেল ডন তেজু চিটি চ' তাৰ পৰা মই হায়াৰ ছেকেণ্ডেৰী পাছ কৰি মই MC সোমালোঁ আসাম মেডিকেল কলেজ ডিব্ৰুগড় MC পৰা মই MBBS কৰিলোঁ আৰু MDও মই মেডিচিনত মই MD কৰিলোঁ MC পৰাই কৰিলোঁ তাৰপিছত মই দিল্লীত কেইদিনমান চাকৰি কৰিলোঁ লেডি হাৰ্ডিং মেডিকেল কলেজত হয় দিল্লীত চাকৰি কৰাৰ পিছত মই তাৰপিছত কাৰ্ডিঅ'লজি DM কোৰ্চটো মই পাৰ্চু কৰিলোঁ অল ইণ্ডিয়া এণ্ট্ৰেঞ্চ হয় তাৰপিছত কলকাতাৰ পৰা মই DM কৰিলোঁ অ'কে কলকাতা আৰ্জিকৰ মেডিকেল কলেজ কলকাতা তাৰপৰা মই কাৰ্ডিঅ'লজিত DM কৰিলোঁ অ'কে এতিয়া আপোনাৰ প্ৰেক্টিচ কিমান বছৰ হ'লে এজ এ কাৰ্ডিঅ'লজিষ্ট কনচালটেণ্ট হিচাপে কনচালটেণ্ট হিচাপে মই 2015 পৰা কাম কৰি আছোঁ চ' 8 ইয়াৰ্ছ অলমষ্ট 8 ইয়াৰ্ছ 8 ইয়াৰ্ছ অ'কে চ' আজি আমি কথা পাতিম আমাৰ হাৰ্টৰ বিষয়ে কোৱা হয় আমাৰ শৰীৰৰ আটাইতকৈ মষ্ট ইম্পৰ্টেণ্ট অৰ্গান হৈছে হাৰ্ট আৰু হাৰ্টটো কেনেকেদৰে আমি ভালদৰে ৰাখিব লাগে তাৰ আমাৰ যদি হাৰ্টটো কিবা প্ৰব্লেমো হয় তাক কেনেকৈ ঠিক কৰিব লাগে কেনেকৈ মেকানিক কৰিব লাগে আজি আমি সকলোবিলাক কথা পাতিম ছাৰ পোনপ্ৰথমে জানিব বিচাৰিম আচলতে কাৰ্ডিক ডিজিজ যাক কোৱা হয় হাৰ্টৰ ডিজিজ আচলতে হাৰ্টৰ ডিজিজ কি কি তালিকাখনত পৰে একজেক্টলি চ' হাৰ্ট ডিজিজ বুলি ক'বলৈ আমি যদি ব্ৰডলি ক্লাছিফাই কৰোঁ প্ৰথমতে কনজেনিটেল হাৰ্ট ডিজিজ এটা কেটেগৰি কনজেনিটেল হাৰ্ট ডিজিজ মানে জন্মগত বেমাৰ যদি হাৰ্টত হাৰ্ট আমাৰ ফিষ্টৰ সমান মুঠিৰ সমান হাৰ্টটো আমাৰ কিন্তু বেলেগ বেলেগ ধৰণৰ বেমাৰ হ'ব পাৰে আমাৰ হাৰ্টত চ' ফাৰ্ষ্ট কেটেগৰি যদি মই কওঁ কনজেনিটেল হাৰ্ট ডিজিজ কনজেনিটেল হাৰ্ট ডিজিজ খুব কমন নহয় কিন্তু পোৱা যায় ছাপ'জ এট্ৰিয়েল ছেপ্টেল ডিফেক্ট ভেণ্ট্ৰিকুলাৰ ছেপ্টেল ডিফেক্ট মানে হাৰ্টৰ লেফ্ট ছাইড আৰু ৰাইট ছাইডৰ চেম্বাৰৰ মাজত পাৰ্টিশ্যনছ থাকে সেই পাৰ্টিশ্যনত যদি ফুটা থাকে সেইটো ছেপ্টেল ডিফেক্ট বুলি কোৱা হয় চ' সেইটো কনজেনিটেল জন্মগত হ'ব পাৰে আৰু বহুত বেমাৰ আছে হাৰ্টৰ যোনটো জন্মগত হ'ব পাৰে তাৰে পিছত আহিল একুৱায়াৰ্ড হাৰ্ট ডিজিজ একুৱায়াৰ্ড মানে পিছত ডেভেলপ হোৱা হাৰ্ট ডিজিজ মানে আমি যেনেকৈ হ'ব পাৰে সেই ডিজিজটো অ'কে চ' একুৱায়াৰ্ড হাৰ্ট ডিজিজৰ ভিতৰত চবতকৈ কমন আজিকালি যোনটো আমি ফেচ কৰি আছোঁ সেইটো হৈছে এথেৰস্ক্লেৰটিক হাৰ্ট ডিজিজ এথেৰস্ক্লেৰটিক কৰোনাৰী আৰ্টাৰী ডিজিজ তাতে কি হয় আপোনাৰ ধমনীবিলাকৰ ভিতৰত কলেষ্ট্ৰল ডিপ'জিট হৈ পেলাই হাৰ্টৰ মাংসপেশীক যোনবিলাক ধমনীয়ে ব্লাড ছাপ্লাই কৰে সেইবিলাক ধমনীক আমি কৰোনাৰী আৰ্টাৰী বুলি কওঁ চ' কৰোনাৰী আৰ্টাৰী ব্লকেজ ডেভেলপ হয় আৰু সেই ব্লকেজ ডেভেলপ হোৱাৰ ফলত হাৰ্ট এটেক হ'ব পাৰে হাৰ্ট ফেইলিয়াৰ হ'ব পাৰে চ' এই কেটেগৰিটো আজিকালি চবতকৈ কমন বিকজ এই কেটেগৰিটো মানুহৰ লাইফষ্টাইলৰ লগত ৰিলেটেড চ' আজিকালি লাহে লাহে মানুহৰ লাইফষ্টাইল অলপ বেয়াৰ ফালে গৈ আছে অ'কে চ' কৰোনাৰী হাৰ্ট ডিজিজ নাইবা কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজ বুলি যদি আমি কওঁ কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজ মানে অকল হাৰ্টে নহয় আৰু শৰীৰৰ বিভিন্ন ধমনী যিমান আছে ব্ৰেইনৰ ধমনীত তাতো ডিজিজটো হ'ব পাৰে ছেইম প্ৰচেছ ডিজিজ প্ৰচেছ
ব্ৰেইনৰ ভিতৰৰ ধমনিত যদি হয় ষ্ট্ৰক হয় মানুহৰ ছেম ডিজিজ প্ৰচেছ যদি হাৰ্টৰ ধমনিত হয় কৰোনাৰী আৰ্টাৰীত হয় তেনেহ'লে হাৰ্ট এটেক হ'ব পাৰে ছ' সেইটো কেটেগৰী হৈছে কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজ ছ' সেইটো খুব কমন আজিকালি আৰু দুটামান কেটেগৰী আৰু আছে এৰিডমিয়া এৰিডমিয়া মানে হৈছে হাৰ্টৰ বিটিং যোনটো আমাৰ সেই বিটিঙৰ যদি খেলিমেলি হয় আমাৰ পালচ ৰেটটো ছাডেনলি কেতিয়াবা বহুত হাই হৈ যায় আমাৰ হাৰ্টবিটটো নাইবা কেতিয়াবা আমাৰ হাৰ্টবিট হাৰ্ট ৰেটটো ছাডেনলি কেতিয়াবা বহুত কমি যায় শ্ল' হৈ যায় ছ' সেইটো আমি এৰিডমিয়া বুলি কওঁ ছ' এৰিডমিয়া এটা বেলেগ কেটেগৰী তাৰে পিছত কিছুমান হাৰ্টৰ মাছল ডিজিজ থাকে কাৰ্ডিঅ'মায়'পেথী বুলি কোৱা হয় হাৰ্ট ডিজিজৰ আৰু এটা কেটেগৰী আছে সেইটো হৈছে ভাল্ভুলাৰ হাৰ্ট ডিজিজ আমাৰ হাৰ্টত চাৰিটা ভাল্ভ থাকে আৰু সেই চাৰিটা ভাল্ভৰ ডিজিজ হ'ব পাৰে ভাল্ভৰ ৰাস্তাটো হয়তো সৰু হৈ যাব পাৰে নাইবা ভাল্ভৰ লিকেজ হ'ব পাৰে ভাল্ভটো সৰু হৈ যোৱাটো ষ্টেন'ছিছ বুলি কয় লিকেজ হোৱাটো ৰিগাজিটেশ্যন বুলি কয় বিভিন্ন কাৰণ হ'ব পাৰে কিছুমানৰ জন্মগত ভাল্ভুলাৰ হাৰ্ট ডিজিজ হ'ব পাৰে কিছুমানৰ একোৱাৰ্ড হ'ব পাৰে ইনফেকশ্যনৰ কাৰণে নাইবা এজ ৰিলেটেড ডিজেনেৰেশ্যনৰ কাৰণেও ভাল্ভুলাৰ ষ্টেন'ছিছ নাইবা ভাল্ভুলাৰ ৰিগাজিটেশ্যন হ'ব পাৰে তাৰো বহুত কেটেগৰী আছে বেচিকেলি কাৰ্ডিঅ'ভাস্কুলাৰ ডিজিজৰ মানে পৰিমাণটো বহুত বেছি পোৱা যায় নেকি হয় কৰোনাৰী আৰ্টাৰী ডিজিজ মানে এথেৰেস্ক্লেৰটিক হাৰ্ট ডিজিজৰ প্ৰিভেলেঞ্চটো আজিকালি বহুত বাঢ়ি গৈ আছে মানুহৰ বিভিন্ন লাইফষ্টাইল চেঞ্জেছৰ কাৰণে ছ' এই কেটেগৰীটো আজিকালি বহুত বেছি প্ৰিভেলেঞ্চটো বাঢ়ি গৈ আছে অ'কে ছ' এইখিনিতে কথা এটা সুধিব বিচাৰিম হাৰ্ট ষ্ট্ৰোক আৰু কাৰ্ডিক এৰেষ্ট হয় এই দুটা বাক্যৰ মাজত কিবা পাৰ্থক্য আছে নেকি নে কিবা একেই বাক্য এই দুটা হয় একচুৱেলি ষ্ট্ৰোক যদি আমি টাৰ্মটো ইউজ কৰোঁ সেইটো ব্ৰেইন ৰিলেটেড হয় ব্ৰেইনৰ যদি ধমনি যদি ব্লকেজ হয় আৰু তাৰ ফলত যদি কাৰোবাৰ হঠাৎ কোনো অজ্ঞান হৈ গৈছে মানুহজন ৰোগীজন আৰু নাইবা পেৰালাইচিছ হৈছে পেৰালাইচিছ যদি সোঁফাল নাইবা বাওঁফাল এটা ছাইডে যদি লিমিটেড পেৰালাইচিছটো হৈছে তেনেহ'লে সেইটো ষ্ট্ৰোক হোৱা চান্স থাকে আৰু ষ্ট্ৰোকটো ইউজুৱেলি ব্ৰেইন ৰিলেটেড চেৰিব্ৰ'ভাস্কুলাৰ এক্সিডেণ্ট ব্ৰেইনৰ ধমনিৰ যদি প্ৰব্লেম হয় ধমনিটো ব্লকেজো হ'ব পাৰে নাইবা ধমনিটো ফাটি ব্লিডিং ব্ৰেইনৰ ভিতৰত ব্লিডিঙো হ'ব পাৰে ছ' সেইটো আমি ষ্ট্ৰোক বুলি কওঁ অ'কে আৰু হাৰ্ট এটেক যোনটো আমি কমনলি ইউজ কৰোঁ টাৰ্মটো হাৰ্ট এটেকটো হৈছে হাৰ্টৰ কৰোনাৰী আৰ্টাৰীজৰ ব্লকেজ ছ' মেডিকেল টাৰ্মত সেইটো আমি মায়োকাৰ্ডিয়েল ইনফাৰ্কশ্যন বুলি কওঁ MI, মায়োকাৰ্ডিয়েল ইনফাৰ্কশ্যন ছ' সেইটো ষ্ট্ৰোক বুলি কোৱা নহয় সাধাৰণতে হাৰ্ট এটেক কোৱা হয় লেমেন টাৰ্মত নাইবা মায়োকাৰ্ডিয়েল ইনফাৰ্কশ্যন কোৱা হয় আৰু কাৰ্ডিয়াক এৰেষ্ট যোনটো ক'লা তুমি কাৰ্ডিয়াক এৰেষ্টটো যিকোনো হাৰ্টৰ বেমাৰত হ'ব পাৰে বহুত ভেৰাইটি অফ ডিজিজেছ হাৰ্ট ডিজিজেছ লাষ্টত কাৰ্ডিয়াক এৰেষ্ট হ'ব পাৰে ছ' কাৰ্ডিয়াক এৰেষ্টটো এটা টাৰ্মিনেল ইভেণ্ট হয় টাৰ্মিনেল ইভেণ্ট মিনছ কাৰ্ডিয়াক এৰেষ্ট হয় আমি পেচেণ্টক কাৰ্ডিয়াক এৰেষ্ট হোৱাৰ পিছত ঘূৰাইও আনিব পাৰোঁ উইথ প্ৰপাৰ ৰিচেষ্টেশ্যন কিন্তু কাৰ্ডিয়াক এৰেষ্টটো বহুত বেলেগ বেলেগ ডিজিজত দেখা যায় হাৰ্টৰ বহুত বেলেগ বেলেগ ডিজিজত হ'ব পাৰে অ'কে ছ' এজন যদি সুস্থ সবল এজন ব্যক্তিৰ তেওঁ যেতিয়া চলা ফুৰা কৰি থাকিব হয় তেওঁ হঠাৎ কিবা এটা তেওঁৰ প্ৰব্লেম হ'ল হয় কিয়ে নহওক তেওঁ কেনেকৈ গম পাব যে তেওঁৰ হাৰ্টৰ কিবা এটা হৈছে প্ৰথম ছাইন এণ্ড চিমটমছটো কি হ'ব পাৰে অ'কে হাৰ্ট ৰিলেটেড যদি কিবা প্ৰব্লেম থাকে ইছ্যু থাকে ছ' ইউজুৱেলি সেইবোৰ লক্ষণ চিমটম মষ্ট কমনলি আমি পৰিশ্ৰম কৰোঁতে সেইবিলাক লক্ষণ দেখা দিয়ে মানে এক্সাৰ্চনেল চিমটম এক্সাৰ্চনেল চিমটমছ মিন এক্সাৰ্চনত দেখা দিয়ে আমি ধৰি লওক দৌৰি দিলে নাইবা আমি যদি ষ্টেয়াৰকেছ চিৰি আমি ক্লাইম কৰোঁ চিৰি উঠোঁ চিৰি উঠিলে নাইবা কিবা গধুৰ কাম কৰিলে বাল্টিং দাঙিলে য'ত মানে আমাৰ শাৰীৰিক পৰিশ্ৰম হয় তেনেকুৱা কাম কৰি থাকোঁতে যদি আমাৰ উশাহ নিশাহ লোৱা কষ্ট হৈছে নাইবা যদি আমাৰ বুকুখন বিষাইছে নাইবা আমাৰ গেছ হোৱাৰ নিচিনা অনুভৱ হৈছে নাইবা আমাৰ বুকুখন যদি ধপধপাইছে পালপিটেশ্যন যদি হৈছে নাইবা যদি ছিৰিয়াছ ডিজিজ ডিজৰ্ডাৰ থাকিলে অজ্ঞানো হৈ যাব পাৰে হাৰ্ট ডিজিজত ৰোগী এজন হঠাৎ চেঞ্চলেছ হৈ যোৱা যদি কিবা চিমটমছ দেখা দিছে এইবোৰ চিমটমছ ইউজুৱেলি দেখা দিয়ে কাৰ্ডিয়াক ডিজিজেছত মানে হাৰ্ট ইন দেট মোমেণ্ট সেই মুহূৰ্তত যদি তেখেতৰ মাজত সেই চিমটমছটোৱে দেখা দিছে বা দেখা দিয়ে তেতিয়া তেওঁ কি কৰা উচিত প্ৰথম কথা হ'ল চিমটমছটো হৈছে কিহৰ কাৰণে কাৰণ একেই চিমটমছ বহুত বেলেগ বেলেগ বেমাৰতো হ'ব পাৰে
So, jikunu symptoms moy kwa symptoms kinir bhitor jodi kiba ta hoise immediately teo doctor usor check up or karone ahibo lage preferably cardiologist usor ahibo lage jodi bhabise cardiac disease issues ase boli nije first aid kiba luar agote moy bhabu je jodi doctor usor available ase hospital available ase immediately hospital joatu better option normally ki hoy amar sadharonote amar jodi bemar je no hok ami initial stage to ami medicine doctor jonor sorle joa hoy exactly normally tar pisote tekhete amak jot refer kore hemote ami joa hoy amar hetu bhal khub bhal kotha medicine specialist or tatu hekini knowledge ase diagnosis to teluke dhuniya ke kori dibo paribo je symptom jodi lakshan jodi hoise hetu kihor karone hoise cardiac disease or karone hoise ne gastrointestinal petor bemar karone hoise ne neurological nerve related disease or karone hoise so medicine specialist diagnosis to definitely teluke kori dibo diagnosis korar pisot proper treatment or karone teor advisor mote tar pisot step lobo pare okay to etia haisu নিউট্রিশন আমার যেখানে লাগে আমাক শরীরত ডায়েট বা নিউট্রিশন আমার সেইখানি কারণে আমার এটা হেলথি হার্ট করব কারণে আমি হার্টটা সুস্থ সবল করে রাখব কারণে আমি কেন ধরনের নিউট্রিশন আমি খাদ্য বা কেন ধরনের কেনেক ধরনের খাদ্য খুব উচিত আমি ওকে ওকে সো খাদ্য লো অহার আগে মই আৰু এটা কথা মই কৈ দিব বিচাৰো যে কমনলি যোনটো আজিকালি আমি ডিজিজ পাও কার্ডিওভাস্কুলার ডিজিজ এথেরোস্ক্লেরোটিক হার্ট ডিজিজ যোনটো মই কলো সিম্পলকে যদি কোৱা হয় ধমনির ওয়ালত কলেস্ট্রল ডিপোজিশন যোনটো হয় সেই কলেস্ট্রল ডিপোজিট হয় প্লাক ফর্মেশন হয় এটা প্লাক বলে কোৱা হয় মেডিকেল টার্মত আর প্লাক ফর্মেশন হলে সেই ধমনিটো লাহে লাহে সরু আহে মানে ব্লাড প্যাসেজটো ব্লকেজ মানে তেজ চলাচলত বাধা দিয়ে ব্লকেজ ডেভেলপ হয় আর সেইটাকে আমি এথেরোস্ক্লেরোটিক হার্ট ডিজিজ বলে কো নরমালি যদি কি হয় এডাল মানে পাইপ এডাল পাইপ আছে তার যদি আমি যদি তার লেপি দিও কিবা তা লেপ প্রলেপ লগাই দিও তেতে পানির হোটটো কমি যাব হোটটো কমি যাব হোটটো কমি যাব পারফেক্ট এই আমার ধমনি বিলাক পাইপৰ নিচিনা বস্তু আৰু হার্টৰ মাসেল হার্ট মাসেলকো ব্লাড সাপ্লাই লাগে ভালকে কাম কৰিবলৈ আমাৰ হার্টৰ মাংসপেশীক ভালকে কাম কৰিবলৈ ব্লাড সাপ্লাই লাগে সো হেই ব্লাড সাপ্লাইটো করোনারি আর্টারিয়ে দিয়ে আৰু হেই ধমনি বিলাকৰ ভিতৰত যদি কলেস্ট্রল ডিপোজিট হয় ব্লকেজ ডেভেলপ হয় হেতুকে এথেরোস্ক্লেরোটিক হার্ট ডিজিজ বলি আমি কো ওকে মই কলেস্ট্রলৰ সৈতে আহিম তাৰ সো হেই ডিজিজৰ রিস্ক ফ্যাক্টর আমি যদি ক্যাটেগরাইজ করো কিছু থাকে নন মডিফাইবল রিস্ক ফ্যাক্টর আর কিছু থাকে মডিফাইবল রিস্ক ফ্যাক্টর নন মডিফাইবল রিস্ক ফ্যাক্টর মানে সেইকটা রিস্ক ফ্যাক্টর যদি আমার শরীর আছে আমি একু করব নোৱাৰো খুব বেশি আমি ট্রিটমেন্টে সেই রিস্ক ফ্যাক্টর আমি চেঞ্জ করব নোৱাৰো মানে সেইকটা কেনে ধরনের রিস্ক ফ্যাক্টর হব পাৰে সেইবিলাক রিস্ক ফ্যাক্টর হৈছে নাম্বার ওয়ান এজ বয়স হার্ট ডিজিজ মেইনলি বয়সৰ লগত লাহে লাহে হার্ট ডিজিজৰ চান্সেস বাড়ি বাড়ি গৈ থাকে কিন্তু আমি বয়সটোতো কমাই আনিব নোৱাৰো সো সেইটো হৈছে নন মডিফাইবল রিস্ক ফ্যাক্টর সেক্স মানে মেল ফিমেল জেন্ডার সো কিছু বেমার মেইনলি করোনারি আর্টারি ডিজিজৰ যে কথা আমি যদি পাতি আছো করোনারি আর্টারি ডিজিজ মেলত অল্প বেছিকৈ পোৱা যায় মতা মানুহৰ অলপ বেছিকৈ হয় মানে মাইকী মানুহত মাইকী মানুহৰ তুলনাত মতা মানুহৰ বেছিকৈ হয় বেছিকৈ পোৱা যায় মাইকী মানুহৰো মেনোপজৰ পিছত কিন্তু সমানে হ'ব পাৰে ওকে কিন্তু মেনোপজৰ আগৰ লগে ভগৱানে সেইখিনি তেওঁলোকক হৰমনেল প্ৰটেকশ্যন দিয়ে মাইকী মানুহক যে আৰ্টাৰি ব্লকেজটো খুব অলপ কমকৈ হয় ওকে সো সেক্সটো নন মডিফাইবল রিস্ক ফ্যাক্টৰ তাৰপিছত ৰেচ মানে এথনিচিটি কিছুমান জাগাৰ মানুহৰ মানে ৱৰ্ল্ডৰ বেলেগ বেলেগ পৃথিৱী পাৰ্টত কিছুমান বেমাৰ বেছি প্ৰিভেলেঞ্চ মানে পৰিৱেশ অনুযায়ী হয় একৰ্ডিং টু এনভাইৰনমেণ্ট কিছুমান জাগাত কিছুমান বেমাৰ বেছিকৈ পোৱা যায় চ' সেইটো নন মডিফাইবল রিস্ক ফ্যাক্টৰ বুলি ধৰা হয় কিন্তু আমি ফ'কাছ কৰিব লাগে মডিফাইবল রিস্ক ফ্যাক্টৰ মডিফাইবল রিস্ক ফ্যাক্টৰ মানে যোনবোৰ রিস্ক ফ্যাক্টৰ আমি কমাই আনিব পাৰোঁ যোনবোৰ রিস্ক ফ্যাক্টৰ আমি কমাই আনিব পাৰিলে রিস্ক কমি যাব আৰু আমাৰ বেমাৰ হোৱা চান্সেছ আমাৰ কমি যাব সো তাতে আছে মেইনলি ফার্স্ট অফ অল হাই ব্লাড প্রেসার হাই ব্লাড প্রেসার টু মডিফাইবল রিস্ক ফ্যাক্টর বিকজ হাই ব্লাড প্রেসারে হার্ট ডিজিজ করে আর যদি আমি ব্লাড প্রেসারটা কমাই রাখব পারো ডেফিনেটলি হার্ট ডিজিজর প্রিভেলেন্সটো চান্সেস কমি যাব ডায়াবেটিস টু মডিফাইবল রিস্ক ফ্যাক্টর ডায়াবেটিস ভালকে কন্ট্রোল করে রাখলে আমার হার্ট ডিজিজর চান্সেস কমি যাব আমি যদি কলেস্ট্রল ডিসলিপিডিমিয়া যদি বডির ব্লাড লেভেল অফ কলেস্ট্রলস বাড়ি আছে বেড কলেস্ট্রল যে এলডিএল কলেস্ট্রল লেভেল যদি বাড়ি আছে সেইটো যদি আমি কমাই রাখব পাৰো হার্ট ডিজিজ হার্ট এটেকর চান্স কমি যাব নেক্সট ওবেসিটি ওবেসিটি মানে মেদ বহুলতা হয় মেদ বহুলতা যদি আছে কারবার
সেইটো মডিফাইবল কাৰণ সেই কি প্ৰপাৰ ডায়েট আৰু এক্সাৰচাইজ কৰি কমাব অবেচিটিটো কমাব পাৰি চ' হাৰ্ট ডিজিজ হাৰ্ট এটেকৰ চান্স কমি যাব তাৰপিছত ডায়েট তুমি যোনটো ক'লা চ' লেক অফ ফ্ৰুট এণ্ড ভেজিটেবল এটা ষ্ট্ৰং ৰিস্ক ফেক্টৰ শাক পাচলি ফল মূল কমকৈ খোৱা সেইটো এটা ৰিস্ক ফেক্টৰ নাইবা নিজৰ ডায়েটত যদি কাৰোবাৰ ছেচুৰেটেড ফেট বহুত বেছি আছে নিমখ বেছিকৈ খাই আছে ডিপ ফ্ৰাইড বস্তু যদি আছে আৰু ৰিফাইণ্ড কাৰ্বহাইড্ৰেট মানে চেনি থকা বস্তু চুগাৰী প্ৰডাক্ট ময়দা এইবিলাক যদি বেছিকৈ থাকে হাৰ্ট ডিজিজৰ চান্সেছ কৰোনাৰী হাৰ্ট ডিজিজ খুব বাঢ়ি যায় আৰু লাষ্ট লেক অফ এক্সাৰচাইজ যদি কাৰোবাৰ এক্সাৰচাইজ নাই ফিজিকেল ইনএক্টিভিটি যদি থাকে তেনেহ'লে হাৰ্ট ডিজিজৰ চান্স খুব বাঢ়ি যায় আৰু লাষ্ট বাট নট দ্য লিষ্ট চাইক'চ'চিয়েল ষ্ট্ৰেছ ফেক্টৰ এটা ষ্ট্ৰেছ যদি মেণ্টেল ষ্ট্ৰেছ থাকে মানুহৰ আহিব বিচাৰিছিলে এইটো পইণ্টলৈকে হয় চ' মেণ্টেল ষ্ট্ৰেছ যদি থাকে তেনেকুৱা মানুহজনৰো হাৰ্ট ডিজিজ হোৱাৰ চান্স অলপ বেছি থাকে অ'কে মই আকৌ পৰা আহিছোঁ এই পইণ্টলৈ মেণ্টেল ষ্ট্ৰেছ আমাৰ ডে টু ডে লাইফত আজিকালি খুব সঘনাই দেখা যায় কোম্পেনীৰ প্ৰেছাৰ কিবাৰ প্ৰেছাৰ তো ডেফিনেটলি বহুতখিনি ষ্ট্ৰেছ আহে মানুহৰ মাজলৈ তো সেইখিনি ষ্ট্ৰেছ কেতিয়াবা কিছুমানে ৰাতি শুব নোৱাৰে আমাৰ হাৰ্ট ডিজিজত কিমানখিনি এফেক্ট কৰিব পাৰে বা ইম্পেক্ট কৰিব পাৰে পাৰে আজিলৈকে যিমান ষ্টাডিজ হৈছে হাৰ্ট ডিজিজ ক'ত বেছি হয় কেনেকুৱা মানুহৰ বেছি হয় তেনেকুৱা বহুত ষ্টাডিজ হৈছে ফ্ৰেমিংগাম হাৰ্ট ষ্টাডি বুলি এটা ষ্টাডি হৈছিল এতিয়াও চলি আছে ফ্ৰেমিংগামত মেছাচুচেটছত সেইটো ষ্টাৰ্ট কৰা হৈছিল 1940s চ' তাতে দেখা গৈছে যে ষ্ট্ৰেছ এটা বহুত ডাঙৰ ফেক্টৰ কজাল ফেক্টৰ ৰিস্ক ফেক্টৰ কৰোনাৰী আৰ্টাৰী ডিজিজ বাঢ়ে এৰিডমিয়াৰ ৰিস্ক বাঢ়ে মানে আমাৰ হাৰ্টৰ বিটিঙৰ এবনৰ্মেলিটিজ হ'ব পাৰে ব্লকেজৰ এবনৰ্মেলিটি হ'ব পাৰে আৰু বেলেগ বেলেগ ধৰণৰ হাৰ্ট ডিজিজ ষ্ট্ৰেছ যদি বেছি থাকে বাঢ়িব পাৰে হাৰ্ট এটেকৰ চান্সো বাঢ়ে ষ্ট্ৰেছ যদি বেছি হৈ থাকে অফক'ৰ্ছ ষ্ট্ৰেছ যদি বেছি হৈ থাকে টোপনি যদি কম হয় চ' এইবিলাক ফেক্টৰ অ'কে নৰ্মেলি এজন মানুহ যদি ধৰি লওক খোজকাঢ়ি আছে বা কেতিয়াবা তেওঁ কেতিয়াবা কি হয় হঠাৎ তেওঁৰ মূৰটো বেয়া লাগি ক'লে বা চেঞ্চলেছ হৈ পৰি গ'ল বা চেঞ্চলেছ হোৱাৰ সম্ভাৱনা দেখা যায় হয় তো সেই মুহূৰ্তত তেওঁৰ সেই বেমাৰটো হাৰ্ট ডিজিজৰ তালিকাত সোমাব পাৰি নে কিবা গেছৰ কাৰণে হ'ব পাৰে বুলি ভাবে সেইটোৱে বহুত ডাঙৰ ভুল আমাৰ ছ'চাইটিত আছে যে গেছে চব লক্ষণ চব চিমটম কৰিব পাৰে বুলি মানুহে ভাবে একচুৱেলি গেছে চেঞ্চলেছ কৰি দিব নোৱাৰে মানুহ এজনক অ'কে চ' চেঞ্চলেছ যদি কোনোবা এজন ৰোগী হৈছে তাৰমানে সেইটো ছিৰিয়াছ চিমটম ছিৰিয়াছ বুজা যায় আনটিল এণ্ড আনলেছ প্ৰুভেন আদাৰৱাইজ মানে যেতিয়ালৈকে আমি বস্তুটো ডায়েগন'জ কৰি নলওঁ তেতিয়ালৈকে চেঞ্চলেছ হোৱাৰ হৈ যদি হৈছে আমি সদায় ছিৰিয়াছলিয়ে ল'ব লাগে আৰু চেঞ্চলেছ হোৱা কাৰণ কমনলি হাৰ্টতে মানে হাৰ্ট ডিজিজে থাকে মানুহজনৰ নাইবা নিউৰলজিকেল ডিজিজো হ'ব পাৰে ব্ৰেইন ৰিলেটেড ডিজিজ হ'ব পাৰে নাইবা হাৰ্ট ডিজিজ হ'ব পাৰে আৰু কিছুমানৰ ক্ষেত্ৰত কমনলি যোনবোৰ অলপ বিনাইন কজ বুলি কওঁ খুব বেছি ৰিস্কি নহয় তেনেকুৱা হৈছে ভেছ'ভেগেল এটেক হৈছে মানে ৰ'দত খুব দি বহুত দেৰি যদি থিয় হৈ থাকে যেনেকৈ স্কুলৰ এছেম্বলিবোৰত হয় স্কুল ষ্টুডেণ্টে বহুত দেৰি থিয় হৈ আছে গৰমত হঠাৎ অজ্ঞান হৈ পৰি যায় চ' সেইটো বাৰু ইমান বেছি ছিৰিয়াছ ফেক্টৰ নহয় বিকজ ৰিচেণ্টলি এগৰাকী ছোৱালী ঢুকাইছিলে অলপতে যোৱা বছৰ ঢুকাইছিল হয় হয় ৰিচেণ্টলিও আৰু নিউজত মই পাইছোঁ চ' সেইটো ইনভেষ্টিগেট হৈছে নে হোৱা নাই মই নাজানো পাৰ্টিকুলাৰলি সেই ষ্টুডেণ্টজনৰ কজ কিবা বেলেগো হ'ব পাৰে যদি চেঞ্চলেছ হৈ পৰি গৈছে আৰু চেঞ্চলেছ হৈ যদি চেঞ্চটো ঘূৰি অহা নাই তেনেহ'লে ইমিডিয়েটলি আমি ৰিচেচিটেশ্যন মেজাৰ ষ্টাৰ্ট কৰিব লাগে বাইষ্টেণ্ডাৰ মানে ওচৰত ৰৈ থকা মানুহেও ৰিচেচিটেশ্যন মেজাৰ্ছ মানে বেছিক যোনটো CPR বুলি কওঁ আমি কাৰ্ডিঅ'পালমোনাৰী ৰিচেচিটেশ্যন চ' সেইটো ষ্টাৰ্ট কৰি দিব পাৰে যদি অকণমান চিম্পল ভাষাত যদি মই কওঁ বুকুত হেঁচা দিয়া মাউথ টু মাউথ ব্ৰিড চ' সেইটো বেছিক অলপ নলেজ লাগিব কিন্তু যদি সেইটো কৰিব মানে প্ৰথমতে এইটো হেল্প বিচাৰিব লাগিব সেইখিনি ষ্টাৰ্ট কৰাৰ আগতে ওচৰে পাঁজৰে যোন মানুহ আছে মাতি ল'ব লাগিব যাতে কোনোবা এজনে এম্বুলেঞ্চ মাতি দিব পাৰে তাৰে পিছত এম্বুলেঞ্চ অহাৰলৈকে পেচেণ্টৰ মানে জীয়াই ৰাখিবলৈ মানে হাৰ্টটো চলাই ৰাখিবলৈ চেষ্ট কম্প্ৰেশ্যন দিব পাৰে বুকুত হেঁচা দি পেলাই মানে হাৰ্টৰ পাম্পিং ফাংচনটো আমি বাহিৰেদি হেঁচা দিও কৰাব পাৰোঁ যেতিয়ালৈকে পেচেণ্টৰ নিজা হাৰ্টবিট ঘূৰি নাহে চ' সেইটো ট্ৰাই কৰিব পাৰে যদি পানী চানি খুৱাই দিয়া হয় তেতিয়া বেছি হ'ব পাৰে নে কমি যাব যদি পেচেণ্ট চেঞ্চলেছ হৈ আছে তেনেহ'লে মুখত একো দিব নালাগে কিন্তু পেচেণ্টৰ যদি চেঞ্চটো ঘূৰি আহিছে তেনেহ'লে আপুনি পানী অফাৰ কৰিব পাৰে পেচেণ্টটো কমফৰ্টেবল কৰাৰ কাৰণে
কিন্তু যদি পেচেণ্ট একেবাৰে সেন্সলেছ হৈ যোৱাৰ পিছত সেন্সটো ঘূৰিয়ে অহা নাই, অজ্ঞানে হৈ আছে, তেনেহ'লে মুখত একো দিব নালাগে, মানে মূৰতো পানী দিব নালাগে। অঁ, মূৰত পানী দিব পাৰি, কিন্তু সেইটো এক্সট্ৰা বেনিফিট কিবা আছে বুলি মই নাভাবোঁ। না, কিছুমানে কয় এটা কিছুমান মিছকনচেপশ্যন আছে, সেইখিনিও সুধিম মই। মানে কি হয়, আপুনিও চাগে বহুতখিনি পাইছে, হাৰ্ট ডিজিজৰ ওপৰত বহুতখিনি মিছকনচেপশ্যন আছে, বহুত ডিফাৰেণ্ট ধৰণৰ আছে। তো আপুনি আজিলৈকে যিমানখিনি ধৰি লওক পাইছে, দুটামান মই জানিব বিচাৰিম, কেনেকুৱা ধৰণৰ মিছকনচেপশ্যন আছে, মানে আমাৰ ফ্ৰেণ্ড ধৰণৰ কেনেকৈ আমি দূৰ কৰিম তাৰ পৰা। ফাৰ্ষ্ট অফ অল, মিছকনচেপশ্যন মই যোনটো ক'লোঁ, গেছ মানুহে ভাবে যদি হঠাৎ বয়সস্থ মানুহ এজন, সেই মানুহজনৰ ডায়েবেটিছ আছে, হাই ব্লাড প্ৰেছাৰ আছে, নাইবা ধৰি লওক আৰু বেলেগ ৰিস্ক ফেক্টৰ যেনেকৈ স্মকিং আছে, স্মকিংটো এটা ষ্ট্ৰং ৰিস্ক ফেক্টৰ। চ' সেই মানুহজনৰ যদি হঠাৎ বুকুৰ মাজডোখৰত নাইবা পেটৰ ওপৰ ভাগত যদি জ্বলা পোৰা কৰিছে, বিষ কৰিছে, সেইটো গেছ বুলি ভবা হয়। আৰু গেছ বুলি ভাবি পেলাই বহুতে ফাৰ্মাচীত গৈ ডাইৰেক্ট গেছৰ মেডিচিন কিনি খাই থাকে, আৰু একচুৱেলি সেইটো আছিল হাৰ্ট এটেক, কিন্তু গেছ বুলি ভাবি গেছৰ মেডিচিন খাই খাই হঠাৎ তাৰপিছত বেমাৰটো ছিৰিয়াছ হৈ যায়, আৰু হস্পিটেল আহি পাওঁতে লেট হৈ যায়, দেৰি হৈ যায়। আৰু হাৰ্ট এটেকৰ পেচেণ্ট এটা যদি দেৰিকৈ আহে, তেনেহ'লে ট্ৰিটমেণ্টৰ ছাকচেছ ৰেটটো কমি যায়। চ' সেইটো এটা ভুল ধাৰণা যে বুকুৰ মাজডোখৰত নাইবা পেটৰ ওপৰ ভাগত যদি জ্বলা পোৰা কৰে, বিষ কৰে, সেইটো সদায় গেছে হ'ব বুলি কেতিয়াও ভাবিব নালাগে। বিশেষকৈ যদি আপোনাৰ হাৰ্ট ডিজিজৰ ৰিস্ক ফেক্টৰ্ছখিনি যদি আপোনাৰ গাত আছে, যেনেকৈ যদি আপোনাৰ ডায়েবেটিছ আছে, হাই ব্লাড প্ৰেছাৰ আছে, যদি আপোনাৰ কলেষ্ট্ৰলৰ প্ৰব্লেম আছে, যদি আপুনি স্মকিং কৰে, যদি আপোনাৰ অবেচিটি আছে, যদি আপোনাৰ ষ্ট্ৰেছ বেছি খুব আছে, যদি আপোনাৰ এক্সাৰচাইজ একেবাৰে নাই, চ' সেইবিলাক ৰিস্ক ফেক্টৰ যদি থাকে, তেনেহ'লে আমি গেছ বুলি ভাবি কেতিয়াও দেৰি কৰিব নালাগে হস্পিটেললৈ আহোঁতে। আৰু বহুত থাকে, তাৰপিছত এক্সাৰচাইজৰ ভয় যোনটো নতুনকৈ যোনটো আহিছে, সেই বিষয়ে মই ক'ব বিচাৰোঁ। নিউজত চেলিব্ৰিটি এজন হঠাৎ জিমত ঢুকাল। চ' চেলিব্ৰিটি, ক্ৰিকেট প্লেয়াৰ, মুভি ষ্টাৰ এক্সাৰচাইজ কৰি থাকোঁতে জিমত হয়তো ঢুকাইছে, কিবা এটা হাৰ্ট ৰিলেটেড কিবা এটা হৈছে, নাইবা একদম ফিট মানুহ এজন হঠাৎ হাৰ্ট এটেক হৈ ঢুকাইছে। চ' মানুহে ভাবে যে এক্সাৰচাইজ কৰাটোৱে মানে ভুল, এক্সাৰচাইজো ৰিস্কি বুলি ভাবে। চ' একচুৱেলি সেইটো ভুল ধাৰণা হয়। এক্সাৰচাইজ, হাৰ্ট এটেকটো এক্সাৰচাইজ নকৰা মানুহৰ মাজত বেছি কমন, এক্সাৰচাইজ কৰা মানুহতকৈ এক্সাৰচাইজ নকৰা মানুহৰ মাজত হাৰ্ট এটেকটো বেছি কমন, প্ৰথম কথা। আৰু সেই মানুহজন, সেই চেলিব্ৰিটিজনে যে হঠাৎ ঢুকাল, একচুৱেলি সেই মানুহজনৰ ডক্টৰে কি ডায়েগনচিছটো ওলাল তাৰে পিছত, প'ষ্ট মৰ্টেম হ'লনে নাই, একচুৱেলি কৰোনাৰী আৰ্টাৰী ডিজিজ হয় নে কিবা বেলেগ ডিজিজত পেচেণ্টটোৰ কাৰ্ডিয়াক এৰেষ্ট হ'ল, সেইটো জনাটো দৰকাৰ। তাৰে পিছতে আমি কিবা এটা ইনফাৰেঞ্চ উলিয়াব পাৰোঁ। মেইনলি কৰোনাৰী আৰ্টাৰী ডিজিজ যদি হয়, হাৰ্ট এটেক যোনটো কমন কজ অফ হাৰ্ট এটেক, সেইটো এক্সাৰচাইজ কৰিলে কমে, সদায় কমিবই। কিন্তু কিছুমান ৰেয়াৰ ডিজিজেছ থাকে, হাৰ্ট ৰিলেটেড কিছুমান ৰেয়াৰ জেনেটিক ডিজিজেছ থাকে, নাইবা ফেমিলিয়েল বংশগত চলা কিছুমান ডিজিজ থাকে, যোনটো থাকিলে এক্সাৰচাইজ কৰি থাকোঁতে হাৰ্ট কাৰ্ডিয়াক এৰেষ্ট হ'ব পাৰে, সেইটো পচিবিলিটি এটা থাকে। কিন্তু সেইবিলাক বেমাৰ ৰেয়াৰ, প্ৰথম কথা, কমন নহয়। চ' এক্সাম্পল মই এটা দুটা ক'ব পাৰোঁ, হাইপাৰট্ৰফিক কাৰ্ডিঅ'মায়'পেথী বুলি এটা বেমাৰ আছে। চ' কেনেকুৱা বেমাৰ এইটো? HCM, সেইটো হৈছে জেনেটিক ডিজৰ্ডাৰ থাকে ৰোগীজনৰ, আৰু বংশগত হয়, ফেমিলিত চলে। তাতে কি হয়, হাৰ্টৰ মাংসপেশী শকত হৈ যায়, হাৰ্টৰ মাছলটো, লেফ্ট ভেণ্ট্ৰিকল যোনটো আমাৰ হাৰ্টৰ লেফ্ট ছাইডৰ কোঠা চেম্বাৰ, সেইটো মাছলটো শকত হৈ যায়, থিকনেছটো বাঢ়ি যায়, তাৰ ফলত হঠাৎ হাৰ্টৰ এৰিডমিয়া হ'ব পাৰে, হাৰ্ট বিটিংটো হঠাৎ বহুত বেছি ফাষ্ট হৈ যাব পাৰে, হঠাৎ কাৰ্ডিয়াক এৰেষ্ট হ'ব পাৰে। চ' সেইটো এটা ৰেয়াৰ কজ, ৰেয়াৰ ডিজিজ, যোনটো থাকিলে এক্সাৰচাইজ কৰি থাকোঁতে হঠাৎ কাৰ্ডিয়াক এৰেষ্ট হ'ব পাৰে। কিন্তু সেইটো বহুতে ৰেয়াৰ, প্ৰথম কথা। আৰু আমি ছাছপেক্ট কেতিয়া কৰিব লাগে, যদি কাৰোবাৰ ফেমিলিত কোনোবা হঠাৎ ঢুকাইছে, খুব কম বয়সতে ঢুকাইছে, আৰু হঠাৎ হাৰ্ট এটেকৰ নিচিনা লক্ষণ লৈ যদি ঢুকাইছে, তেনেহ'লে আমি এবাৰ চেকআপ কৰাই লোৱাটো উচিত। চ' আৰু তেনেকৈ আৰু কনজেনিটেল ডিজিজ কিছুমান থাকে, যেনেকৈ কৰোনাৰী আৰ্টাৰী এনোমেলিজ, মানে ধমনীবিলাকৰ ব্লকেজ নহয়, কিন্তু ধমনীবিলাকৰ জন্মগত কিছুমান এবনৰ্মেলিটি থাকে। চ' তেনেকুৱা মানুহ এজনো হঠাৎ এক্সাৰচাইজ কৰি থাকোঁতে কাৰ্ডিয়াক এৰেষ্ট হ'ব পাৰে।
কিন্তু সেইবিলাক ৰেয়াৰ কিন্তু সেই ভয়ত যদি কোনোবাই এক্সাৰচাইজ নকৰাকৈ আছে তেনেহ'লে তেখেতৰ হাৰ্ট ডিজিজ হোৱাৰ চান্সটো আৰু বেছি বেছিহে বাঢ়িব চ' যদি আপোনাৰ ফেমিলিত হঠাৎ এবনৰ্মেল কিবা এটা হিষ্ট্ৰী আপুনি দেখিছে আপোনাৰ ফেমিলিত পৰিয়ালত কোনোবা ঢুকাইছে হঠাৎ তেনেহ'লে এক্সাৰচাইজ ষ্টাৰ্ট কৰাৰ আগতে আপুনি নিজৰ এবাৰ চেকআপ কৰাই ল'ব পাৰে নিজৰ হাৰ্টৰ চেকআপ কৰাই ল'ব পাৰে আৰু যদি আপোনাৰ ডায়েবেটিজ আছে হাই ব্লাড প্ৰেছাৰ আছে আৰু যদি আপুনি স্মকিং কৰে তেনেহ'লেও আপুনি এক্সাৰচাইজ ষ্টাৰ্ট কৰাৰ আগতে ডক্টৰে এটা চেকআপ কৰাই ল'ব পাৰে যাতে যদি কিবা হিডেন যদি কিবা ডিজিজ অলৰেডি হাৰ্টত আছে সেই বস্তুটো ডায়েগনচিছ হয় আদাৰৱাইজ এক্সাৰচাইজ ইজ ভেৰি ছেফ ইফ ইউ আৰ ট্ৰেইন প্ৰপাৰলি যদি আপুনি ভাল ট্ৰেইনাৰৰ হাতত এক্সাৰচাইজ ষ্টাৰ্ট কৰিছে নাইবা নিজে ভাল নলেজ লৈ পেলাই আপুনি এক্সাৰচাইজ ষ্টাৰ্ট কৰিছে তেনেহ'লে এক্সাৰচাইজ কৰিলে আপোনাৰ সদায় বেনিফিটেই হ'ব আপুনি সদায় লাভৱানে হ'ব অ'কে আমি গম পালোঁ কি এক্সাৰচাইজ কৰাৰলেও কৰিলে একো নহয় বা একো নহয় মানে কি আৰু তেখেতৰ যিটো ভ্ৰান্ত ধাৰণা যিটো মিছ কনচেপশ্যন সেইটো তেওঁৰ থাকিব নালাগে একজেক্টলি মানে এক্সাৰচাইজে যে তাক হাৰ্ট এটেক কৰিব পাৰে বা কিবা কাৰ্ডিয়াক এৰেষ্ট কৰিব পাৰে সেইটো নহয় হয় মই যেনেকৈ ক'লোঁ আপোনাৰ এক্সাৰচাইজ খুব ৰেয়াৰলি কিছুমান ৰেয়াৰ বিৰল কিছুমান বেমাৰ থাকিলেহে এইবিলাক এক্সাৰচাইজ কৰি থাকোঁতে মানুহ এজনৰ কাৰ্ডিয়াক এৰেষ্ট হ'ব পাৰে সেইটো খুব ৰেয়াৰ আৰু যদি নিজৰ এজৰ হিচাপত মানুহজনে এক্সাৰচাইজ ৰেজিম ষ্টাৰ্ট কৰিছে এজ যদি ডেফিনেটলি 25 বছৰ বয়সীয়া এজন ল'ৰা এজন আৰু 70-80 ইয়াৰ্ছৰ মানুহ এজনৰ এক্সাৰচাইজ ৰেজিম একে হ'ব নোৱাৰে চ' সেই হিচাপত যদি আপুনি এক্সাৰচাইজ কৰিছে আপুনি ডেফিনেটলি এক্সাৰচাইজৰ পৰা সদায় বেনিফিট পাব আপুনি অ'কে ত' এতিয়া আহিছোঁ ছাৰ কলেষ্টৰেল হয় ত' এইটো এটা বৰ্তমান খুব সঘনাই বেছি বহুত আমাৰ পেচেণ্টৰ মাজত আপুনি দেখে ডে টু ডে পেচেণ্টৰ মাজতো দেখিবলৈ পোৱা যায় ত' কলেষ্ট্ৰল একদম চিম্পলি যদি মই আপোনাক সোধোঁ সেইটো কলেষ্ট্ৰল আচলতে বস্তুটো কি আৰু তাক কেনেকৈ মেইনটেইন কৰা উচিত মানে কেনেকৈ তাক কণ্ট্ৰল কৰা উচিত হয় চ' কলেষ্ট্ৰল ইউজুৱেলি কলেষ্ট্ৰলৰ আমাৰ বডিত বহুত ভাল কাম আছে দৰকাৰ আছে আমাৰ বডি কলেষ্ট্ৰলৰ আমাৰ নাৰ্ভছবিলাকৰ ফাংচনিঙৰ কাৰণে কলেষ্ট্ৰল দৰকাৰী হয় কিন্তু কিছুমান কলেষ্ট্ৰলৰ বেলেগ বেলেগ ফৰ্ম আছে আমাৰ বডিত আমাৰ বডিটো নিজে কলেষ্ট্ৰল প্ৰডাকশ্যন হয় লিভাৰত হয় চ' কলেষ্ট্ৰলৰ বেলেগ বেলেগ ভাগ আছে তাৰে ভিতৰত LDL কলেষ্ট্ৰল যোনটো লো ডেনচিটি লিপোপ্ৰটিন কলেষ্ট্ৰল LDL কলেষ্ট্ৰল চ' LDL কলেষ্ট্ৰলটো আমি বেড কলেষ্ট্ৰল বুলি কওঁ বেয়া কলেষ্ট্ৰল চ' LDL কলেষ্ট্ৰলৰ কোৱাণ্টিটিটো যদি বডিত বেছি থাকে ব্লাডত তেতিয়া সেই LDL কলেষ্ট্ৰলবোৰে গৈ ধমনিবিলাকৰ ৱালত ডিপ'জিট হ'ব পাৰে আৰ্টেৰি ৱালত ডিপ'জিট হ'ব পাৰে আৰু আৰ্টেৰি ৱালত ডিপ'জিট হৈ LDL কলেষ্ট্ৰলে আপোনাৰ ব্লকেজ ডেভেলপ কৰিব পাৰে ঠিক তেনেকৈ কিছুমান গুড কলেষ্ট্ৰলৰো আছে HDL কলেষ্ট্ৰল অ'কে চ' HDL কলেষ্ট্ৰল বেছি থাকিলে ভাল HDL কলেষ্ট্ৰল বেছি থাকিলে ব্লকেজ কমকৈ হয় অ'কে HDL কলেষ্ট্ৰল মানে কি হয় সেইটো HDL কলেষ্ট্ৰল আপোনাৰ কলেষ্ট্ৰলৰ ষ্ট্ৰাকচাৰ বেলেগ বেলেগ কলেষ্ট্ৰলৰ মলিকুলাৰ ষ্ট্ৰাকচাৰ বেলেগ বেলেগ থাকে চ' তেনেকৈ বেলেগ বেলেগ ভাগ থাকে মানে HDLটো থাকিলে মানে ক্ষতি নকৰে মানে HDLটো বেছি থাকিলে মানে বেনিফিট হয় কম থাকিলেহে ক্ষতি হয় অ'কে কিন্তু LDL কলেষ্ট্ৰলটো বেড কলেষ্ট্ৰল সেইটো বেছি থাকিলে ক্ষতি হয় অ'কে ত' আমাৰ মানে মিনিমাম LDL যিটো কলেষ্ট্ৰল আছে সেইটো কিমানমান থাকিব লাগে কিবা মেজাৰমেণ্ট আছে নেকি আপোনালোকৰ চাইণ্টিফিক মেজাৰমেণ্ট মেডিকেল আছে LDL কলেষ্ট্ৰলটো আমি লেভেল মানে পেচেণ্টৰ ৰিস্ক ফেক্টৰ চাই পেলাই আমি লেভেলটো ডিচাইড কৰোঁ ছাপ'জ যদি কাৰোবাৰ ডায়েবেটিজ আছে হাই ব্লাড প্ৰেছাৰ আৰু স্মকিং কৰে মানুহজনে তেনেহ'লে LDL কলেষ্ট্ৰল লেভেলটো আমি 70ৰ তলত ৰাখিব বিচাৰোঁ ৰিস্কটো কমাই ৰাখিবলৈ আৰু যদি এইবিলাক ৰিস্ক ফেক্টৰ নাই তেনেহ'লে আইডিয়েলি 130 তলত থাকিব লাগে 130 তলত থাকিব লাগে বেষ্ট হৈছে আমি 100 মিলিগ্ৰাম পাৰ ডিএল কাট অফটো আমি টাৰ্গেট কৰাটো চবৰ কাৰণে ইন জেনেৰেল পপুলেশ্যন আমি 100ৰ তলত থকাটো বিচাৰোঁ চ' মেইনলি কলেষ্ট্ৰল কমাই ৰাখিবলৈ ডেফিনেটলি লাইফষ্টাইলটো এটা বেষ্ট অপশ্যন লাইফষ্টাইল মডিফিকেশ্যন অ'কে অ'কে মেডিচিন ট্ৰাই কৰাৰ আগতে যদি কাৰোবাৰ কলেষ্ট্ৰল বাঢ়ি আছে মেডিচিন ষ্টাৰ্ট কৰাৰ আগতে প্ৰথমতে কিন্তু লাইফষ্টাইল মডিফিকেশ্যন ষ্টাৰ্ট কৰিব লাগে ট্ৰাই কৰিব লাগে বহুতৰে লাইফষ্টাইল মডিফিকেশ্যনতে কলেষ্ট্ৰলটো নৰ্মেলাইজ হৈ যায় কমি আহে অ'কে লাইফষ্টাইল মডিফিকেশ্যন মানে এক্সাৰচাইজ ষ্টাৰ্ট কৰা আৰু ডায়েট নিজৰ ডায়েটেৰী চেঞ্জেছ কৰা ডায়েটেৰী চেঞ্জেছ মানে মই যেনেকৈ অথনি ক'লোঁ
refined carbohydrate, sugar, চেনি থকা বস্তু, ডিপ ফ্রাইড বস্তুখিনি কমাই দিয়া নিজৰ ডায়েটত আৰু শাক পাচলি খোৱাটো বঢ়াই দিব লাগিব, ফল মূল খোৱা বঢ়াব লাগিব ডেইলি বেচিছত, মাছ মাংস বাদ দিয়া কোনো দরকার নাই, যদি রেড মিট আপুনি বাদ দিব পাৰে, কিন্তু আপুনি চিকেন যদি খায় আপুনি খাব পাৰে, কোনো প্ৰবলেম নাই, মাছৰো কোনো তেনেকুৱা হাৰ্মফুল এফেক্ট নাই, মাছে ক্ষতি নকৰে আৰু কলেষ্ট্ৰল নভৰায়, সো মাছ মাংস কমাব নালাগে, প্ৰটিন ভাল কোৱান্টিটিক মানুহক দৰকাৰ হয়, এভৰিডে বেচিছত প্ৰটিন এমাউণ্ট প্ৰটিন আমাৰ খাদ্যত থাকিব লাগে, সো একেবাৰে মাছ মাংস বাদ দিলে প্ৰটিন কোৱান্টিটিটো কমি যায় খুব বেছিকৈ, সো যদি বাদ দিব বিচাৰিছে আপুনি জাংক ফুড বাদ দিব লাগে, বাহিৰৰ খাদ্য বাদ দিব লাগে, পেকেজ ফুড বাদ দিব লাগে, ৰিফাইণ্ড কাৰ্বহাইড্ৰেট, বিস্কিট, কেক এইবিলাক খোৱা বাদ দিব লাগে, চিঙাৰাটো এটা দেখাত সৰু কিন্তু তাত বহুত হাই কেলৰি থাকে, ডিপ ফ্ৰাই কৰা হয়, সো যিমানেই বাহিৰত ডিপ ফ্ৰাইড কৰা আইটেমবোৰ থাকে তাতে ট্ৰান্স ফেটছ বুলি এটা বেয়া হাৰ্মফুল ফেট থাকে, ট্ৰান্স ফেট বুলি কোৱা হয়, সো সেই ট্ৰান্স ফেটৰ কোৱান্টিটিটো খুব হাই থাকে ডিপ ফ্ৰাইড বস্তুবিলাকত, সো সেইবিলাক বস্তু আমি বাদ দিয়াটো উচিত। আমি নৰ্মেলি কি হয় আমাৰ ইয়ং জেনেৰেশ্যন আজিকালি এটা ট্ৰেণ্ড হৈছে যাব ডমিনোজ যাব, আপোনাৰ একদম হাই ফাই ফাষ্টফুড দোকানত যাব, বাৰ্গাৰ, চিকেন, ফ্ৰাইড ৰাইচ, খুব ডেঞ্জাৰাছ আজিকালি, সেইকাৰণে দেখিছে নহয় ইমান হাৰ্ট ডিজিজ কম বয়সতে 25-30 বছৰ বয়সত হাৰ্ট এটেক লৈ আমাৰ হস্পিটেলত আহে পেচেণ্ট, সো এইবিলাকে কাৰণ আজিকালি যে এইটো ছ'চিয়েল যোনটো নৰ্মছ যোনটো বদলি গৈছে সমাজত, ডমিনোজ এইবিলাক পিজ্জা ল'ব নিবিচাৰোঁ, সো ব্ৰেণ্ড নেম সেইবিলাক নলওঁ, কিন্তু পিজ্জা বাৰ্গাৰ ফাষ্টফুড এইবিলাক ইমানে বাঢ়ি গৈছে, সো সেইটো ডেঞ্জাৰাছ চিটুৱেশ্যন এটা। চা আজি যদি মই ক'লোঁ আজিৰ তাৰিখৰ আগৰ আপুনি 5 বছৰ আগত আৰু আজি 5 বছৰ পিছত আমাৰ যদি আমি এটা হিচাপ কৰোঁ নৰ্মেলি 30-35 ইয়াৰ্ছৰ ভিতৰৰ যিখিনি ল'ৰা ছোৱালী আছে তাৰ মাজত কেনেকুৱা ধৰণে আপুনি এতিয়া হাৰ্টৰ প্ৰব্লেম পাইছে 5 বছৰ আগত আৰু আজি 5 বছৰ পিছত? লাহে লাহে আমি খুব কম বয়সতে আমি হাই ব্লাড প্ৰেছাৰ, ডায়েবেটিজ, হাৰ্ট ডিজিজ, হাৰ্ট এটেক এইবিলাক পাব ধৰিছোঁ। হাই ব্লাড প্ৰেছাৰটো ইভেন টিনেজাৰ্ছতো বহুত কমন হৈ গৈছে আজিকালি, টিনেজাৰ্ছতে হাই ব্লাড প্ৰেছাৰ, ডায়েবেটিজ খুব কমন হৈ গৈছে, এগেইন থেংকস টু অল দ্য ফাষ্ট ফুড এণ্ড জাংক ফুড এণ্ড লেক অফ ফিজিকেল এক্টিভিটি, মোবাইল, টিভি, ছ'চিয়েল মিডিয়া এইবিলাকে আমাক কি কৰে, চকী এখনত বান্ধি থৈ দিয়ে, চফাত আমাক বান্ধি থৈ দিয়ে, সো আমাৰ ফিজিকেল মুভমেণ্ট কমি গৈছে, ফিজিকেল এক্টিভিটি কমি গৈছে, আগতে আগৰ ল'ৰা ছোৱালী আউটডোৰ এক্টিভিটি কৰিছিল বেছিকৈ, ক্ৰিকেট খেলিছিল, ফুটবল খেলিছিল, আজিকালি ল'ৰা ছোৱালীয়ে ভিডিঅ' গেম খেলে চফাত বহি বহি নাইবা বিচনাত শুই শুই, সো লেক অফ ফিজিকেল এক্টিভিটি, আৰু লগতে তাৰে ওপৰতে আকৌ ডায়েট হৈ গৈছে বেয়া, বাৰ্গাৰ, চিকেন, সেইটোৱে জমেটোত অৰ্ডাৰ দি পেলাই চিকেন বাৰ্গাৰ খাইছে, পিজ্জা খাইছে জমেটোত অৰ্ডাৰ দি, সো ডেট ইজ দ্য ৰিজন, হাই ব্লাড প্ৰেছাৰ, ডায়েবেটিজ, হাৰ্ট ডিজিজ বহুত সোনকালে হ'ব ধৰিছে, সো সেইটো এটা ডেঞ্জাৰাছ এলাৰ্মিং চিটুৱেশ্যন, সেই চিটুৱেশ্যনটো যদি আমি এতিয়াই ঠিক কৰি নলওঁ, শুধৰাই নলওঁ, তেনেহ'লে ভৱিষ্যত বহুত মানে প্ৰব্লেম হ'ব, আমাৰ সমাজৰ বহুত মানে ক্ষতি হ'ব। অ'কে ছাৰ, ছাৰ ভাল লাগিলে ছাৰ, একচুৱেলি হাৰ্টৰ ইছ্যু বুলি ক'লে ন এখন সাগৰ, এদিনত কথা পাতিলে কেতিয়াও শেষ নহয় আৰু আচলতে বেছি দীঘলীয়া নকৰোঁ, আৰু কথা পাতিম ছাৰ আপোনাৰ সৈতে ইন ফিউচাৰ যদি আপুনি সময় দিয়ে, আৰু আজি আমি বেছি দীঘলীয়া নকৰোঁ ছাৰ, জাষ্ট আপোনাৰ বিষয়ে অলপমান জানিব বিচাৰিছোঁ, আপোনাৰ বৰ্তমান ফেমিলিত কোন কোন আছে? মোৰ ফেমিলিত মোৰ ৱাইফ, তেওঁ ডক্টৰ হয়, ডক্টৰ মেঘনা গগৈ তেওঁৰ নাম, কোন ডিপাৰ্টমেণ্টৰ হয়, তেওঁ মাইক্ৰ'বায়'লজিষ্ট হয়, লেবৰেটৰীত কাম কৰে ইয়াতে নেমকেয়াৰ হস্পিটেলতে কৰে, আৰু মোৰ 5 বছৰীয়া ল'ৰা এটা আছে। ছাৰ যিহেতু আপুনি ডে টু ডে ডিউটি আহিব লাগে, ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে থাকিব লাগে, তো আপুনি নিজৰ লাইফষ্টাইলটো হয় কেনেদৰে আপুনি মেইনটেইন কৰে? মই যিমান পাৰোঁ যিখিনি কথা মই ক'লোঁ তোমাক সেইখিনি মই নিজে ফ'ল' কৰা মই চেষ্টা কৰোঁ, 100% মই চেষ্টা কৰোঁ, মই সপ্তাহত এটলিষ্ট 4 দিন মই এক্সাৰচাইজ কৰাৰ চেষ্টা কৰোঁ মই, ইনফেক্ট ৰাতিপুৱা ঘৰৰ পৰা ওলাই অহা ডিউটিলৈ ওলাই অহা গতে মই 1 ঘণ্টা নাইবা 1.5 ঘণ্টা মই এক্সাৰচাইজ কৰোঁ,
আৰু মোৰ ল'ৰাটোক স্কুলত দিয়াৰ পৰা মোৰ ভাল হ'ল, খুব সোনকালে উঠিব লগা হৈছে মই, তাৰ কাৰণে মই সোনকালে এক্সাৰচাইজ ষ্টাৰ্ট কৰিব পৰা হৈছোঁ মই এতিয়া। আৰু ঘৰৰ পৰা কামত ওলাই অহাৰ আগতে মই এক্সাৰচাইজ কৰিলোঁ, কিন্তু কাৰণ ৰাতিপুৱাৰ টাইমটোত মানুহৰ মটিভেশ্যনটো একেবাৰে পিকত থাকে, আৰু ৰাতিপুৱাই যদি আমি কিবা এটা কাম কৰিম বুলি ভাবোঁ সেই কামটো ছাকচেছ হোৱাৰ চান্সটো অলপ বেছি থাকে। যিমানে দিনটো গৈ থাকে সিমানে আমাৰ মটিভেশ্যন কমি কমি আহে, আমি ভাগৰুৱা হৈ পৰোঁ, আৰু যদি আমি গধূলি আমি এক্সাৰচাইজ কৰিম বুলি ভাবোঁ এইটো মানে ছাকচেছ নহ'বও পাৰে, আজি নকৰোঁ কালি কৰিম বুলি আমি পষ্টপন কৰি থাকোঁতে এনেকুৱা বহুত ষ্ট্ৰেছো হয়। আৰু বিভিন্ন কাম, ছ'চিয়েল ফাংচন থাকে, মেৰেজ পাৰ্টি, বাৰ্থডে পাৰ্টি, ইভিনিঙত সেইবিলাকো থাকে। চ' মই আৰ্লি মৰ্ণিং এক্সাৰচাইজ কৰাটো মই ভাবোঁ মেক্সিমামৰ কাৰণে সেইটো বেষ্ট অপশ্যন। চ' সেইটো মই মেইনটেইন কৰাৰ চেষ্টা কৰোঁ, আৰু যিমান পাৰোঁ মই জাংক ফুড এভইড কৰাৰ চেষ্টা কৰোঁ। মই নিজে চেনি বাদ দিয়া 4 বছৰমান হ'ল, মই চেনি একেবাৰে বাদ দি দিছোঁ, আৰু যিমান পাৰোঁ মই ক'ল্ড ড্ৰিংকছো তেনেকৈ মই বাদ দিয়া বহু বছৰ হ'ল, ক'ল্ড ড্ৰিংকছ মই খাই পোৱা নাই। চ' যিমান পাৰোঁ মই ডিপ ফ্ৰাইড জাংক ফুড আৰু ৰিফাইন কাৰ্বহাইড্ৰেট বাদ দি চলাৰ চেষ্টা কৰোঁ। আৰু যিহেতু মই অলপ ৱেইট লিফটিং কৰোঁ মই, চ' প্ৰ'টিন ইনটেকটো মই মেইনটেইন ৰাখোঁ, মাছ মাংস মই খাওঁ, অলমষ্ট ডেইলি খাওঁ। চ' শাক পাচলি ফল মূল, ইভিনিং মিলটো মোৰ ফ্ৰুট মিল লওঁ মই ইভিনিঙত, হস্পিটেলতে খাওঁ। চ' তেনেকৈ চেষ্টা কৰি আছোঁ। অ'কে ছাৰ, ভাল লাগিল ছাৰ আপোনাৰ পৰা জানি এইখিনি কথা, আৰু মই সকলো দৰ্শকক ক'ব বিচাৰিম, তো আপোনালোকে আমাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব আৰু আমাক জনাব, আৰু আশা কৰিছোঁ ছাৰক হয়তো আমি অনাগত সময়ত আৰু স্পেচিফিকলি টপিক কিছুমানৰ ওপৰত আমি কথা পাতিম হাৰ্ট ডিজিজৰ ওপৰত। আজি জাষ্ট আমি এটা জাষ্ট চবখিনি টপিক অকণমান চুই গৈছোঁ, চ' আজি আমি বেছি দীঘলীয়া কৰিব নোৱাৰোঁ কাৰণ আপোনালোকৰ বৰি লাগিব পাৰে চাওঁতে চাওঁতে। তো আপোনালোকে আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰক যিমান পাৰে সিমান, যাতে গোটেই অসমৰ মানুহে আমাৰ এই ভিডিঅ'টো চাই আৰু আমাৰ এই কষ্টটো সাৰ্থক আহে। তো সেইটোৱে আমি সকলোকে মই অনুৰোধ কৰিছোঁ, আৰু শ্বেয়াৰ কৰক আৰু মোৰ ভিডিঅ' ফ'ল' কৰক। সকলোকে মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ ছাৰ, ধন্যবাদ জ্ঞাপন কৰিছোঁ।